এভরিওয়ান ওয়েলকাম ব্যাক টু মাই সেকেন্ড চেনেল ডেইজিস ব্লগ। আকৌ এটা নতুন ভিডিওৰ হৈতে আপোনালোকৰ আগত আহি পালোঁ। আশা কৰোঁ সকলোৰে খবৰ ভাল। আৰু থাম্বনেইল চাই গম পাইছেই চাগে আজিৰ ভিডিঅ'টো কিহৰ ওপৰত হ'ব গৈ আছে। চ' আজি মই বনাম মেংগ' আইচক্ৰীম। চ' ভাবিলোঁ আপোনালোকৰ লগতো ৰেচিপিটো শ্বেয়াৰ কৰি দিওঁ, আৰু আপোনালোকেও যদি বিচাৰে ঘৰতে মেংগ' আইচক্ৰীম বনাই খাব পাৰে। কাৰণ এতিয়া জানেই বহুত গৰম দি আছে আৰু গৰমৰ দিনত আইচক্ৰীম খাইতো বিৰাতে ভাল লাগে। চ' ভাবিলোঁ গৰমৰ দিনত ঠেলা ঠাণ্ডা আইচক্ৰীমৰ ৰেচিপি এটা আপোনালোকক দি দিওঁ। চ' বলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। মই তিনিটা আম লৈ লৈছোঁ কাৰণ মেংগ' আইচক্ৰীম বনাম, তো আমটো লাগিবই। চ' মই তিনিটা আম লৈ লৈছোঁ। আপুনি যিমানখিনি মেংগ' আইচক্ৰীম বনাব বিচাৰে সেইমতে আমটো লৈ ল'ব, মই বেছি নবনাওঁ। চ' তাৰ বাবে মই তিনিটা আম লৈছোঁ আৰু চেনি লৈছোঁ। চেনিটো আপোনালোকে জোখমতে ল'ব, মই অকণমান কমেই লৈছোঁ, আধা বাতিৰো অকণমান কম লৈছোঁ। কাৰণ আমাৰ ঘৰত ডায়েবেটিছ পেচেণ্ট আছে, তাৰ কাৰণে মই চেনিটো কম লৈছোঁ। আৰু ক্ৰীমতো চেনিৰ পৰিমাণ অকণমান থাকেই, চ' মই ইয়াতে অকণমান কমকৈ চেনি লৈছোঁ। আপোনালোকে যিমানখিনি বিচাৰে সিমানখিনি চেনি অনুমান কৰি লৈ ল'ব। নেক্সট আমাক লাগিব অকণমান ক্ৰীম, আৰু ক্ৰীমখিনি চাব যাতে ঠাণ্ডা হৈ থাকে। গৰম হৈ থাকিলে ক্ৰীমখিনি নহ'ব, আপুনি ফ্ৰিজত ক্ৰীমখিনি থৈ দিব ভালদৰে। দিয়া আমখিনি ধুনীয়াকৈ নেকাই ইয়াৰ সৰু সৰু পিচ কৰি ল'ম। আমখিনি মই সৰু সৰুকৈ পিচ কৰি লৈছোঁ। নেক্সট এইবাৰ আমি আম আৰু চেনি দুয়োটা একেলগে মিক্সিত পিচি ল'ম। আৰু এতিয়া মই মিক্সিত আম আৰু চেনিখিনি ধুনীয়াকৈ পিচি ল'লোঁ। আৰু আপোনালোকে দেখিছেনে কেনেকুৱা ধুনীয়া এটা পেষ্ট ৰেডি হৈছে। আৰু আপোনালোকে মন কৰিব যে যেতিয়া আপুনি এইখিনি পিচিব তেতিয়া মিক্সিৰ জাৰটো যেন পানী নাথাকে, আৰু আপোনালোকে পিছতে পানী নিদিব, অকল চেনি আৰু আমখিনি দি পেলাই পিচি ল'ব। আৰু বেছি পনীয়াও যাতে নহয়, পেষ্টটো আৰু বেছি গোটাও এনেকুৱা ধৰণৰ হ'লে বেছি ভাল হয়। আৰু এতিয়া ক্ৰীমখিনি মই ভালদৰে ফেটি ল'ম। ক্ৰীমখিনি হুইপ কৰা হৈ গ'ল, আৰু আপোনালোকে যেতিয়া ক্ৰীমখিনি মিক্স কৰিব তেতিয়া আপোনালোকৰ ক্ৰীমটো ফুলি আহিব আৰু ক্ৰীমৰ পৰিমাণটো বেছি হৈ যাব। আপোনালোকে দেখিব পাৰিছে যে মোৰ ক্ৰীমখিনি ফুলি আহি বেছি হৈ গৈছে। চ' আপোনালোকৰো যেতিয়া আপোনালোকে হুইপৰ মেচিনেদি হুইপ কৰিব তেতিয়াহ'লে আপোনালোকৰো ক্ৰীমখিনি ফুলি আহিব। এতিয়া আমি ইয়াতে মেংগ'ৰ পেষ্টটো দি পেলাই আৰু অকণমান সময় মিক্স কৰিম। আৰু এতিয়া আমি এইখিনি ভালদৰে মিক্স কৰি ল'ম। ভালদৰে মিক্স হৈ গ'ল। এতিয়া আমি এটা বাটিত ওলাই ল'ম এইখিনি। আমি ক্ৰীমখিনি এটা বাটিত লৈ লৈছোঁ। আপোনালোকে এয়াৰ টাইট কণ্টেইনাৰতো থ'ব পাৰে, কিন্তু সকলোৰে তাত এয়াৰ টাইট কণ্টেইনাৰ নাথাকে কাৰণে মই এনেকুৱা ধৰণৰ এটা বাটি এটা লৈ লৈছোঁ, তাতে মই এইখিনি থৈ দিছোঁ। আৰু এতিয়া আমি এইখিনি ভালদৰে ডেপ কৰি দিম যাতে সমান হৈ যায়। এয়া আমাৰ ভালদৰে সমান হৈ গ'ল। আমি এতিয়া 7-8 ঘণ্টা ফ্ৰিজৰ আইচত থৈ দিম। মই এতিয়া ফ্ৰিজত থৈ দিওঁ, নেক্সট আপোনালোকক দেখাই আছোঁ। আপোনালোকে ফ্ৰিজত থোৱাৰ আগতে ইয়াত এখন ঢাকনি দি দিব, আৰু এয়াৰটাইট কণ্টেইনাৰত থ'লেতো তাতে ঢাকনি থাকে, কিন্তু আপোনালোকে যদি এনেকুৱা ধৰণৰ বাচনত থয় তেতিয়াহ'লে জোখৰ এখন ঢাকনি দিব। আৰু মই এইটো জোখৰ এখন ইখনে পালোঁ, চ' মই এইখন ঢাকনি দি দিলোঁ। আৰু এতিয়া আমি ফ্ৰিজত থৈ দিম 7-8 ঘণ্টা। 7-8 ঘণ্টাৰ পিছত আমি এইটো খুলি পেলাই চাম। এয়া 8 ঘণ্টাৰ পিছত মই ওলাই আনিলোঁ, আৰু এইখিনি টোটেলি ঠাণ্ডা হৈ গৈছে। আৰু এতিয়া আমি এইখিনি বাটি এটাত ওলাই ল'ম। আৰু এয়া মই আইচক্ৰীমখিনি এটা বাটিত ওলাই ল'লোঁ, আৰু দেখিবলৈ পাইছে মই ইয়াৰে ওপৰত অকণমান ড্ৰাই ফ্ৰুটছ দি দিছোঁ। আপোনালোকৰ লগত যি ড্ৰাই ফ্ৰুটছ থাকে আপোনালোকে দিব পাৰে।